নমস্কাৰ ষ্টুডিঅ'ৰ মজিয়াত মই সুদৰ্শন কোহি শৰ্মা প্ৰতিগৰাকী দৰ্শককে স্বাগতম জনাইছোঁ দ্য ক্ৰছ কাৰেণ্টৰ মজিয়ালৈ প্ৰথমতে শুনাই ল'ব বিচাৰিছোঁ আপোনালোক সকলোকে এটা বিশেষ বক্তব্য ফিৰ ফাইনেলি হামাৰা পাছ য' লোক হামচে হামকো চোৰকে চলাহীয়া অনাথৱালা কোমনে য' অনাথ বচ্চা হে উে লিখিম কিয় जिसका स्वामी का निधन हुआ उनके लिए एक स्कीम किया और बाकी जो परिवार रह गया उनको भी हम एक एक लाख रुपया देने का निर्णय किया और वो कार्य सूची का आज शुरुआत होगा आज हमने सौ ऐसा परिवार को व्यक्ति को निमंत्रण किया हूं जो जिस आ, हम एक, ला, एक, एक लाख रुपया उनको देने का आज हमारा प्रस्तुति है और पंद्रह अगस्त में जब हमारा तमाम मंत्री फ्लैग हाउस जाये, करने जाएगा वो दिन हम सब ऐसा व्यक्तियों को हम ये एक, -एक लाख रुपया का अनुदान वही जिला में जाके देके आएगा यह हमारा प्रोग्राम है यह हमारा कार्यसूची है पच्चीस जुलाई दो हजेजार कला क्षेत्र दिया भाषण अल মুখ্যমন্ত্ৰী তদানীন্তন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত মন্তব্য দিছিল এয়া তেওঁ কৈছিল প্ৰাৰ্থনা আঁচনিৰ আচলতে শুভাৰম্ভণি অনুষ্ঠানৰ ভাষণত এই কথা কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া আহিছোঁ মূল খবৰলৈ ক'ভিডত মৃত ছহেজাৰ নশ ছয়ানব্বৈ ব্যক্তিৰ পৰিয়ালে লাভ নকৰিলে এটকা ওটকা চৰকাৰে প্ৰাৰ্থনা আঁচনিৰ অধীনত এক লাখ টকাকৈ সাহায্য দিয়াৰ কথা ঘোষণা কৰিছিল যদিও সেয়া অসাৰ প্ৰতিপন্ন হয় আজিৰ সাদিনত প্ৰকাশিত বাতৰি অনুসৰি প্ৰাৰ্থনা আঁচনিৰ অধীনত অসম চৰকাৰে কভিডত মৃত ছহেজাৰ নশ ছয়ানব্বৈ গৰাকী লোকৰ পৰিয়ালক এককালীন আৰ্থিক সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছিল ঠিকেই কিন্তু কথা কথা হৈয়ে ৰ'ল কামলৈ পৰ্যবেক্ষিত নহ'ল কভিডৰ প্ৰথমটো ঢৌৰ সময়তে কৰা প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈয়ে ৰ'ল প্ৰথমে মুখ্যমন্ত্ৰী শিশু সেৱা আঁচনিৰ অধীনত যিবোৰ পৰিয়ালত মুৰববীগৰাকীৰ মৃত্যু হৈছে আৰু পৰিয়ালত যদি নাবালক সন্তান থাকে তেন্তে সেই পৰিয়ালক তৎকালীনভাৱে ৰাজ্য চৰকাৰে এক লাখ টকাকৈ দিয়াৰ কথা আছিল তাৰে লগতে তেনে সন্তানৰ ভৱিষ্যত সুৰক্ষিত কৰা হ'ব বুলিও ঘোষণা কৰিছিল অসম চৰকাৰে পশ্চাদকালত প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে ক'ভিডৰ ফলত মৃত্যু হোৱা প্ৰতিগৰাকী ব্যক্তিৰ পৰিয়ালকে এক লাখ টকাৰ এক লা এক এককালীন সাহায্য প্ৰদানৰ প্ৰতিশ্ৰুতি দিছিল চৰকাৰে কিন্তু প্ৰায় নব্বৈ শতাংশ তেনে লোকৰ পৰিয়ালে আজিকো প্ৰতি লাভ নকৰিলে এটকা উটকা খোদ ৰাজ্য চৰকাৰৰে তথ্য অনুসৰি অসম চৰকাৰৰ এককালীন সাহায্য লাভ নকৰা তেনে পৰিয়ালৰ সংখ্যা হৈছে ছয় হেজাৰ নশ ছয়ানব্বৈ একত্ৰিছ মাৰ্চ দুহেজাৰ বিছৰ পৰা দুই ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ চনলৈ অসমত ক'ৰ'না ভাইৰাছৰ আক্ৰমণত মুঠ আঠ হাজাৰ পঁয়ত্ৰিছগৰাকী লোকৰ মৃত্যু হৈছে অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ তথ্য অনুসৰি এই আঠ হাজাৰ পঁয়ত্ৰিছগৰাকীৰ ভিতৰত কেৱল এহেজাৰ ঊনচল্লিছগৰাকী লোকৰ পৰিয়ালকহে প্ৰাৰ্থনা আঁচনিৰ অধীনত এককালীন আৰ্থিক সাহাৰ্য প্ৰদান কৰা হ'ল অৰ্থাৎ চৰকাৰে এতিয়া পৰ্যন্ত সমুদায় দহ কোটি ঊনচল্লিছ লাখ টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰিছে কিন্তু সেই ভাষণত যে কৈছিলে আমি প্ৰত্যেকগৰাকী মন্ত্ৰীয়ে গৈ গৈ এই এককালীন সাহাৰ্য দিম হয়তো দুহেজাৰ একৈছ চনৰ পোন্ধৰ আগষ্ট পৰ্যন্ত যিসকল লোক ক'ভিডৰ ফলত মৃত্যু খাবতিবলগীয়া হৈছিল তেওঁলোকক নিশ্চিত ৰূপে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এককালীন সাহায্য হয়তো দিলে কিন্তু সমুদায় দুহেজাৰ চৌব্বিছ চনলৈকে যি ব্যক্তিৰ মৃত্যু হৈছে প্ৰায় আঠ হাজাৰ লোকৰ মৃত্যু হৈছে তাৰে নব্বৈ শতাংশকে বৰ্তমানলৈকে এককালীন সাহায্য প্ৰদানত ব্যৰ্থ হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ উল্লেখ যে ৰাজ্য চৰকাৰে ক'ভিড মৃত ব্যক্তিৰ পৰিয়ালৰ বাবে প্ৰথমে চীফ মিনিষ্টাৰ্ছ শিশুসেৱা স্কীম আৰু চীফ মিনিষ্টাৰ্ছ ক'ভিড নাইণ্টিন উইড' ছাপৰ্ট স্কীম নামৰ দুখন আঁচনি গ্ৰহণ কৰিছিল ইয়াৰ জৰিয়তে ক'ভিডত মৃত্যু হোৱা লোকৰ পত্নী আৰু শিশুৰ বাবে এক লাখ টকীয়া আৰ্থিক সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছিল পিছলৈ প্ৰাৰ্থনা আঁচনি গ্ৰহণ কৰি তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালতে ঘোষণা কৰা হয় যে উক্ত আঁচনিৰ জৰিয়তে কভিডত মৃত্যু হোৱা প্ৰতিজন ব্যক্তিৰে নিকটাত্মই লাভ কৰিব এই আৰ্থিক সুবিধা এই প্ৰসংগত দিয়া লিখিত নিৰ্দেশত ৰাজ্য চৰকাৰে এনেদৰে কয় না উইন অড টু এক্সটেণ্ড দি হোল্ড চাম ছাপৰ্ট অফ দি গভাৰ্মেণ্ট ইন ফৰ্ম অব আ ফাইনেন্সিয়েল এচিষ্টেঞ্চ স্কীম প্ৰাৰ্থনা স্কীম টু দি ফেমিলিজ হু ছাফাৰ্ড লছ অফ লাইফ of the family member due to covid with covid positive status an account of rupees 1 lakh shall be provided to the next of kin of, disease, of the keys, deceased subject to the condition that the same family has not been benefited by cm's covid 19 widow support scheme and cm's sishu seva scheme এই আঁচনি ৰূপায়ণ কৰাৰ কথা আছিল ৰাজ্য চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগ আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসম অৰণ্য নব্বৈ নিধিৰ পুঁজিৰ অধীনত এতিয়া অৱশ্যে এটা প্ৰশ্নই সকলোৰে মনত জাগ্ৰত হৈছে এনে কিয় হ'ল কিয় ছহেজাৰ নশ ছিয়ানব্বৈটা পৰিয়ালে লাভ নকৰিলে প্ৰাপ্যথন চৰকাৰৰ ধনৰ নাটনিৰ বাবে নে চৰকাৰৰ হেমাহিৰ বাবে নে এই ক্ষেত্ৰতো কোনো দুৰ্নীতি অথবা অনিয়ম সংঘটিত হ'ল চৰকাৰে এই ক্ষেত্ৰত কি উত্তৰ দিয়ে সেয়া হ'ব লক্ষণীয় অধিক খবৰৰ বাবে চা চাই থাকিব দ্য ক্ৰছ কাৰ মই সুদৰ্শন কৌশিক শৰ্মাই বিদায় মাগিছোঁ